পাব আপনাদেরকে, কিন্তু সেই প্রায়খিনি সভাপতি একো হওয়া নাই মানে। আমি আনন্দিত আৰু এই আনন্দৰ দিনত আপোনালোকৰ লগত কাৰ্বি আংলং বাসিন্দা হৈ পেলাই আমি এই আনন্দ একেলগে উপভোগ কৰিব পাই পেলাই আমি বহুত সুখী হৈছোঁ। দুপুৰ দীপৰ এই বিষয়ে সম্পূৰ্ণভাৱে তাত সন্নিৱিষ্ট আছে, উল্লেখ আছে তাতে প্ৰিয়েম্বলত। প্ৰিয়েম্বলত 244 এ ডিমাণ্ড অব্যাহত ৰাখিব আৰু এইটো কাৰ্বি আংলং ৰাইজৰ এইটো পুৰণি দাবী বুলি তাত সম্পূৰ্ণভাৱে উল্লেখিত আছে। গতিকে ইয়াত কাৰ্বি আংলং ৰাইজ ইয়াত হাবা যদি খোৱাৰ কোনো প্ৰশ্ন নুঠে আৰু আমি শান্তি আৰু সংযম থাকিবলৈ আমি আহ্বান জনাইছোঁ। আৰু এতিয়া আমি দেখিছোঁ যে ইয়াত কি ধৰণে গুৱাহাটীৰ বৰঝাৰ বিমানবন্দৰৰ পৰা আজি এই পাৰখোৱালৈকে যি ধৰণে আমি স্মৰণ ধৰণে পাইছোঁ, কাৰ্বি আংলং অটনমাস কাউঞ্চিলৰ বাহিৰতো যিধৰণে আমাক উষ্মাদৰণি কৰা হৈছে সেইটো লৈ আমি বহুত সন্তুষ্টি। আৰু কাৰ্বি আংলং লগতে অসমৰ কাৰ্বি কমিউনিটিসকল বা কাৰ্বি ৰাইজ এইটো গ্ৰহণ কৰিছে বুলি আমি ক'ব বিচাৰোঁ। নোপোৱা লোকসকলেহে আজি কেইজনমান 5-6 জনমান যুৱকে কিবা কৰিছে, প্ৰতিবাদ কৰিছে তেওঁলোকে। আৰু নন এক্সিষ্টেঞ্চ, অস্তিত্ব নথকা দল সংগঠন কিছুমানে প্ৰতিবাদ জনাইছে বুলি আমি গম পাইছোঁ। কিন্তু কাৰ্বি আংলং আজি ৰাইজৰ পৰা আপোনালোকে প্ৰতিপন্ন হৈছে, কাৰ্বি আংলং ৰাইজে এইটো তেওঁলোকে গ্ৰহণ কৰিছে, চুক্তিখন গ্ৰহণ কৰিছে। আৰু আপোনালোকে আজি অগণন ৰাইজ দেখি পেলাই ইয়াৰ পৰাই অনুমান কৰিব পাৰি যে চুক্তিখন গ্ৰহণ হৈছে কাৰ্বি আংলঙত। আৰু দুই এটা মানে কিবা হৈছে, প্ৰতিবাদ জনাইছে তেওঁলোকে, সেইখিনি হৈছে এইটো শান্তি নিবিচৰা মানুহবিলাকে এইখিনি কৰিছে বুলি আমি ক'ব বিচাৰোঁ। No satisfied this accord. We are not satisfied this accord. No satisfied this accord. We are not satisfied this accord. No satisfied this accord. এই ধারণা উদ্দেশ্যটো হল আমাৰ অগ্ৰপন্থী বিলাকৰ মূল হুটি লৈ অহাৰ নামত আমাৰ 6 শ্বেডুল এরিয়াত যে আমাৰ ট্ৰাইবেল মানুহবিলাকক যে 10টা ছিট দিব সেইটো লৈ আমি আজি ধাৰণাটো বহিবলগীয়া হৈছোঁ। সেইকাৰণে আমি এইটোৰ ওপৰতে এই ধাৰণাৰ বহাৰ উদ্দেশ্যটো কাৰণটো এইটোৱে, মানে মোটামুটি এই একৰটো আমি সন্তুষ্টজনক নহয়, কাৰণ 6 শ্বেডুল এৰিয়াত কোনোপধ্যে মানে ছিট ৰিজাৰ্ভেশ্যনটো দিব নোৱাৰে। সেইবুলি আমি গোটেই মিলি ফুলনিৰ কনষ্টিটুৱেঞ্চি ফালৰ পৰা অপোজ থাকিলোঁ।